শীতৰ মেঘাচ্ছন্ন সেইদিনা ৰাতিপুৱা তুমি হঠাৎ গুচি গ'লা। ধুঁৱলি কুঁৱলী বিবৰ্ণ আকাশ আৰু বৰফ চেঁচা বিষণ্ণ বতাহজাকে কঢ়িয়াই আনিলে তুমি হেৰাই যোৱাৰ বিষাদ, বিষাদ আৰু বিষাদ। সেই ভয়াৱহ বিষণ্ণতাত, বিষাদত, যন্ত্ৰণাত ময়ো হেৰাই গৈছোঁ ক্ৰমশঃ। তুমিতো জানা মা, মোৰ জন্মলগ্নৰে পৰা মোৰ শৈশৱ, মোৰ যৌৱন আৰু জীৱনৰ দুপৰ বেলালৈকে মই কেৱল জানিছিলোঁ তুমিয়ে মোৰ জীৱন, মোৰ হৃদয়, মোৰ ঘৰ, মোৰ ছাঁ আৰু তুমিয়েই মোৰ পৃথিৱী। তুমি নোহোৱাৰ যন্ত্ৰণাত, তুমিবিহীন জীৱনৰ বিশাল শূন্যতাত আজি মোৰ হৃদয়, মোৰ জীৱন, মোৰ পৃথিৱী সকলো বিধ্বস্ত। তোমাৰ নতুন ঠিকনা মই নাজানো। তুমি ক'ত আছা মা? ক'ত আছা তুমি? সুবৰ্ণ প্ৰতিমা মোৰ, ক'ত বিচাৰি পাম তোমাক? আকাশত, বতাহত, জোনবেলি তৰাৰ মাজত, নদীত, ফুলত, তোমাৰ খুব আদৰৰ আগচোতালৰ সেই তুলসীজোপাত, গভীৰ অৰণ্যত নে পাহাৰৰ প্ৰতিধ্বনিত? কিন্তু আচৰিত কি জানা মা, প্ৰতিনিয়ত মই তোমাক অনুভৱ কৰোঁ মোৰ হৃদয়ত। দুপৰ নিশা তোমাৰ সৈতে মোৰ অহৰহ চলি থাকে অন্তহীন আলাপ। বতাহত ভাহি আহে তোমাৰ সেই মিঠা মাত, ভাহি ফুৰে তুমি কোৱা সেই টুকুৰা টুকুৰ অনেক কথা। বাৰে বাৰে মনত পৰে মোৰ শৈশৱত তুমি কোৱা সেই যে ভগৱান বুদ্ধৰ এমুঠি সৰিয়হৰ গল্প আৰু অনেক কথা। মই অনুভৱ কৰোঁ তোমাৰ হাতৰ সেই সুকোমল মমতাময়ী সুবৰ্ণ স্পৰ্শ। বতাহত ভাহি আহে তোমাৰ সেই সন্ধ্যা প্ৰাৰ্থনাৰ সুৰ আৰু তোমাৰ আঁচলৰ ধূপৰ সুবাস। মই তোমাক প্ৰতিনিয়ত অনুভৱ কৰোঁ। তুমি আছা মা, মোৰ হৃদয় জুৰি আছা। মই জানো মোৰ হৃদয়েই হ'ব তোমাৰ নিগাজী ঠিকনা। মোৰ হৃদয়ৰ মণিকোঠাত তুমি যে চিৰ প্ৰতিষ্ঠিতা। তুমি মোৰ পৰম আৰাধ্যা সুবৰ্ণ প্ৰতিমা।